শোণিতপুৰৰ বৰছলৰ চিতলবাৰীত বৃহৎ উচ্ছেদ অভিযানক লৈ মাজত এদিন বাকী তাৰ পূৰ্বে আৰক্ষীৰ ব্যাপক সমৰসজ উচ্ছেদৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে প্ৰশাসনে উচ্ছেদ হ'ব লগা ঠাই টহল দিছে আৰক্ষীয়ে 3 ছেপ্টেম্বৰত হ'ব উচ্ছেদ আজি পৰিস্থিতি বুজ ল'ব বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে পুনৰ জনাইছো শোণিতপুৰৰ বৰছলৰ চিতলবাৰীত বৃহৎ উচ্ছেদ অভিযানক লৈ মাজত মাত্ৰ এটা দিন বাকী তাৰ পূৰ্বে আৰক্ষীৰ ব্যাপক সমৰসজ আৰম্ভ হৈছে উচ্ছেদৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে প্ৰশাসনে উচ্ছেদ হ'ব লগা ঠাই টহল দিছে আৰক্ষীয়ে 3 ছেপ্টেম্বৰ হ'ব উচ্ছেদ আজি পৰিস্থিতি বুজ ল'ব বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে বৰছলাৰ চিতলমাৰীত 3 ছেপ্টেম্বৰত উচ্ছেদ অভিযান হ'ব আৰু উচ্ছেদৰ পূৰ্বে দেখা গৈছে আৰক্ষীৰ ব্যাপক সমৰসজ্জা আমি পৰিৱেশ দেখুৱাম এয়া হৈছে যি কেম্প স্থাপন কৰা হৈছে চিতলমাৰীৰ এই চিতলমাৰী যি আদৰ্শ মহাবিদ্যালয় মহাবিদ্যালয়ত এনেদৰে যি আৰক্ষীয়ে নিয়ন্ত্ৰণ কক্ষ স্থাপন কৰিছে এই ঠাইতে আৰক্ষীয়ে সম্পূৰ্ণৰূপে আচলতে সমৰসজ্জাৰে 3 ছেপ্টেম্বৰত উচ্ছেদ অভিযান চলাবলৈ সম্পূৰ্ণৰূপে সাজু হৈছে আমি দেখুৱাইছোঁ যিসকল নিৰাপত্তাৰক্ষী ইয়াতে মোতায়েন কৰা হৈছে আৰু তেওঁলোকক আচলতে ইয়াতে প্ৰশিক্ষণ দিয়া হৈছে কেনেধৰণে আচলতে উচ্ছেদ অভিযান চলোৱা হ'ব এই সমগ্ৰ দিশ আচলতে ইয়াতে পৰ্যবেক্ষণ কৰি থকা হৈছে সন্তেক সময়ৰ পিছতে আচলতে আৰক্ষীৰ শীৰ্ষ আৰক্ষী বিষয়া জি পি সিং ইয়াত আহি উপস্থিত হ'ব আৰু সমগ্ৰ দিশ তেওঁ চোৱা চিতা কৰিব কেনেধৰণে আচলতে উচ্ছেদ অভিযান চলাব এই সমগ্ৰ দিশটো চোৱা চিতাৰ বাবে জি পি সিং সন্তেক সময়ৰ পিছত ইয়াত আহি পাব আমি দেখুৱাইছোঁ পৰিৱেশ কেনেধৰণে ইয়াতে অগ্নি নিৰ্বাপক বাহিনীও সাজু কৰি তোলা হৈছে ব্যাপক আৰক্ষী বাহিনী সমৰসজ্জা গঢ়ি তোলা হৈছে স্বাস্থ্যকৰ্মীসকল ইয়াত আছে তেওঁলোকো আছে সমগ্ৰ দিশ আচলতে চোৱা চিতা কৰা হৈছে এনেদৰে যি নিয়ন্ত্ৰণ কক্ষ এই নিয়ন্ত্ৰণ কক্ষ ইয়াতে স্থাপন কৰা হৈছে মুঠৰ ওপৰত 3 ছেপ্টেম্বৰত বৃহৎ উচ্ছেদ অভিযান চলাবলৈ প্ৰশাসন সাজু হৈ পৰিছে আৰু তাৰ পূৰ্বে দেখা গৈছে আৰক্ষীৰ ব্যাপক সমৰসজ্জা